Duma urto. Kano duma urto, jano ni ais. Ruko jara, sabar garo. Ais shorupatar rastar duma urto. Te chalo, kila duma urto, tumi ten dek bhai. Ar baikor spirit, ola spirit hoibo, ola spirit hoibo. Jeta niki spirit ar nai. Grrn, grrn, grrn. Hello, what's up guys, moi Selim, apan loke sai ase S Athia blog. Rastar update lage, khorupatar rastar update lage, সেই কারণে মই খৰুপতাৰ আহিছো আপোনালোকে নিশ্চয় দেখিছে মই কোত আহিছো মই আপোনালোকক সকলো বস্তু দেখুৱাম তথ্য মই আপোনালোকক দেখুৱাম এই আছাক মই কোত আহিছো আপোনালোকে নিজে সাব হেই আছাক খৰুপতাৰ মই আপোনালোকক কোনখিনি লৈকে সিসি ব্লক হৈছে আৰু কোনখিনি লৈকে সিসি ব্লক হোৱা নাই সকলো দৃশ্য মই আপোনালোকক দেখুৱাম ব্লক দেৰি নকৰি মই ভিডিও আৰম্ভ কৰো আপোনালোকে স্ক্ৰিপ্ট নকৰিব খুবে আনন্দৰ কথা খুবে ভাল লগা এটা দৃশ্য মই আপোনালোকক দেখুৱাম আজি 70-80 বছর হৈ যাব আমাৰ যমুনামুখৰ ৰাস্তাৰ খুবে বেয়া আছিলে খুবে জৰাজৰ্ণ আছিলে দুটা বানপানী যোৱাৰ পিছত আমাৰ যমুনামুখৰ ৰাস্তা এনেকুৱা হৈছে কেকে ডেলিভারি পেশেন্ট রেফাৰ হলে যাব লগা হয় নগাঁও ডবকা কঠিয়াতুলি কামপুর সেই জায়গাত যাবলগীয়া হৈ যায় আৰু ৰাস্তাৰ কাৰণে আমাৰ এই ডেলিভারি পেশেন্ট বিলাক খুবই অসুবিধা হৈ যায় যাৰ ফলত পেশেন্টর বহুত কষ্ট হয় এয়া সাক এখিনি লৈকে আপোনার সিসি ব্লক দিছে এয়া হল খৰুপথাৰ এয়া খৰুপথাৰ দেখিছে আপোনালোকে নিশ্চয় আৰু এখিনি লৈকে সিসি ব্লক দিছে সিসি ব্লকৰ কাম এখিনি লৈকে ইয়া এটো লৈকে সিসি ব্লকৰ কাম হৈছে আৰু এখিনি লৈকে পিচ ৰাস্তা হৈছে কিমান দূৰ লৈকে ৰাস্তা বনাইছে তে ৰাস্তাৰ কন্ট্ৰেক্টৰ সম্মুখত ৰাস্তাৰ কন্ট্ৰেক্টৰ আছে ৰাস্তাৰ কাম কৰা মানুহবিলাক আছে মই সেই মানুহবিলাকৰ লগত কিছুমান কথা কম আপোনালোকে দেখিব বা আপোনালোকে নিশ্চয় শুনিব আৰু ৰাস্তা কেনেকুৱা হৈছে আপোনালোকে কমেন্ট কৰিব আৰু ভিডিঅ'টো যিমান পাৰে আপোনালোকে প্লিজ শ্বেয়াৰ কৰিব মই ইয়াৰে এজন স্থানীয় মুৰব্বী মানুহ তেখেতক লগ পাইছোঁ আসসালামু আলাইকুম চাচা আপোনাৰ বাড়ী কোন জেগাত এনেই ৰাস্তাৰ কাম যে চলতে আছে কিৰকম চলতে আছে ভালো চলতে আছে না খারাপ চলতে আছে এই আপোনালোকক মই দেখুৱাই আছোঁ এইটো আপোনাৰ খৰুপথাৰৰ পৰা আহোঁতে যোনটো সৰু কালভাৰ্ট পৰে সেই কালভাৰ্টৰ পৰা আৰু অলপ আগৰ পৰাই সিসি ব্লক শেষ হৈছে আৰু য'ৰ পৰা সিসি ব্লক শেষ হৈছে তাৰ পৰাই এই পিছ ৰাস্তাটো আৰম্ভ হৈছে কিমান ভাল বা কিমান বেয়া হৈছে সেইটো আপোনালোকৰ কথা আপোনালোকে ৰাইজে আপোনালোকে চাব এইটো যদি ৰাস্তা বেয়া হৈছে আপোনালোকে সেইটো কমেন্ট কৰিব আপোনালোকে চিন্তা নকৰিব এইটোৰ ওপৰত আৰু এটা লেপ হ'ব একদম মিহি পাথৰ আৰু কিলা দুমাউলৰ আপোনাৰ চাইন কিলা দুমাউলৰ হাচাই দুমাউলৰ কিন্তু ৰাস্তাত মা কসম দুমাউলৰ চাওচাৰা তুমি তাইন এই এছাক ৰাস্তাৰ কাম যে হৈ আছে মই আপোনালোকক দেখুৱাই আছো আপোনালোকে নিজে চাব ইয়াতে এজন আমাৰ যমুনামুখৰ স্থানীয় মানুহ এজন আছে মোবাৰক আলী তেখেতৰ লগত মই কথা পাতিম এই যে ৰাস্তাৰ কামটো যে চলি আছে এই যোনটো মই দেখিছোঁ যে ৰাস্তাটো যে বনাইছে ইয়াৰ ওপৰত আৰু এটা লেপ হ'ব নেকি আৰু এটা লেপ হ'ব সেইটো কিমান এম টেন এম এম হ'ব আচ্ছা এই যে পিছ ৰাস্তাটো হৈ আছে এই পিছ ৰাস্তাটো আপোনাৰ সৰুপথাৰৰ কালভাৰ্ট এৰি পেলাই সিসি ব্লক য'ত শেষ হৈছে তাৰ পৰা আৰম্ভ হৈ কোনখিনিলৈকে যাব য'ত ডালাই দিছে তাৰমানে এই এইটো সিসি ব্লকৰ পৰা ভাংতিলৈকে কমপ্লিটলি আপোনাৰ পিছ ৰাস্তা হ'ব আচ্ছা ৰাস্তাৰ কিবা অসুবিধা হৈ আছে নেকি আচ্ছা গম পাইছোঁ যে কিছুদিন আগত গম পাইছোঁ মই কিছুমানে মোক কৈছে নাজানো মই কিমান দূৰ সঁচা কিমান দূৰ মিছা আপোনালোকে বোলে পানী নামাৰে নাই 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 পানী শুনক আমি এতিয়া পানী মাৰা আমাৰ দৰকাৰ নাই কেলৈ কৈছোঁ আমাৰ যেতিয়া পিছ কৰা হ'ব হয় পিছ কৰাৰ আগত মানে পানীটো বন্ধ কৰিব লাগিব কেলে নহ'লে হাৱা মাৰিলে হয় ধূলিকেইটা হাৱা মাৰে তেনেহ'লে ধূলি বালিখিনি যাবগৈ আৰু যদি পানী মাৰে তেনেহ'লে ধূলি বালি নাযায় আৰু ধূলি বালি নগ'লে আপোনাৰ ছেটিং নহ'ব বস্তুটো সেইকাৰণে মই কিছুমান মানুহক মই কৈ আছোঁ আপোনালোকে যিবিলাক যদি আপোনালোকৰ ক'ৰবাত ৰাস্তা বেয়া পাইছে আপোনালোকে নিশ্চয় তেনেকুৱা বিসংগতি যদি হয় আপোনালোকে তেখেতসকলৰ লগত কথা পাতিব তেখেতসকলে বুজাই দিব আমাৰ এইটো বিশ্বাস আছে আমাৰ এইটো পূৰা বিশ্বাস আছে যে আমাৰ এজন যমুনামুখৰ স্থানীয় যমুনামুখৰ মানুহ
হলমারির মানু মুবারক ভাই আমার এই রাস্তার কারণে খুবই কাম করি আছে আর কষ্ট করি আছে আমার পুরো দৃঢ় বিশ্বাস আছে তেখেতর উপরত যে তেখেতে এই রাস্তা বেয়া বলি বা বেয়া কাম নকরে বলি আগত দেখিছিল যে এই যে বস্তুটো দি আছে তেলটো দি আছে এই তেলটো আগত দেখিছিল পুরো 3 ফুটা করি পেলায় মানুহে দিছিলে কিন্তু এতিয়া মেশিনেরে দি আছে ইয়া চাই পুরো মেশিনেরে দি আছে ইয়া চাই তা কিমান ধুনিয়াকে লেবার কেটা কাম করি আছে ইয়া চাই এইয়া চাক লেবার কেটা কাম করে আছে খুব ধুনিয়াকে লেবার কেটা কাম করে আছে আর আগত দেখিছিল যে ধুলিবিলাক আপনার যে ধুলিয়া ঝাড়ু বা আপনার মাইকী মানুষের ব্রাশ দি পেলায় হেৰি করে এতিয়া দেখুন মেশিনেরে করে আছে আর মেশিনেরে করে পেলায় আপনার চাক মানে কেনকা অবস্থা করেছে আর কিহর কারণে করে আছে বা কেনকা করলে ভাল নে বেয়া মই তেখেতর লগত আলোচনা করিম আগত দেখিছিল যে ব্রাশ দি আৰু আপোনাৰ সৰু সৰু ঝাড়ু আছিলে ঝাড়ু দি পেলাই এই বালিকেইটা অঁতৰাইছে আৰু এতিয়া নতুন মডেল দেখিছোঁ মেচিনেৰে আপুনি হাৱা দি আছে এই হাৱাটো দিয়াত ভাল নে বেয়া ভাল ভাল বহুতে কমপ্লেইন এইটো দিছে যে হাৱা দিলে ধূলি বালি উৰি পেলাই আপোনাৰ মানুহৰ অৱস্থা নাইকিয়া হৈ যায় কিন্তু কিহৰ কাৰণে হাৱা দি আছে এইটো মই তেখেতসকলৰ পৰা জানিব বিচাৰিম এই হাৱাটো যে আপোনালোকে দি আছে কিহৰ কাৰণে দি আছে আচ্ছা আগত তো আপনার মানুষে ব্রাশ মারিছে আর ঝাড়ু মারিছে এইটো দিন নাই এইটো ফার্স্ট এইটো হব তারপর এইটো হব আচ্ছা পানি মারিলে কি হব আপনার যে পানি নামারে সেইটোর কথা তো মানে উত্তর দিও পানি এইটো লাগে এইটো লাগে কারণ বহুতে বহুতে কমপ্লেইন এইটো দিছে যে পানি কিয় নামারে আপুনি এইটো কারণে একটা ভিডিও বনাক এইটো কারণে মই আহিছো মই আপোনালোকৰ লগত কথা পাতিছো যে পানিটো কিয় নামারে একচুয়ালি পানি নামারে তেখেতসকলে কলে এইটো কারণে পানি নামারে যদি পানি মারে তেনহলে ধূলি বালিখিনি নাযাব এইখিনি নাযাব এইখিনি থাকি যাব যার ফলত রাস্তাটো সেটিং নহব ধন্যবাদ থাকিল আপোনালোকৰ লগত কথা পাতি পেলাই এইটো মেশিন এই মেশিনেরে এই মেশিন দি পেলায় হাওয়া দি আছে এই মেশিন দি পেলায় হাওয়া দি আছে একচুয়ালি বহুতে মোক কৈছে যে রাস্তাত পানি নামারে আপোনালোকে নিজে চাক রাস্তাত পানি মারিছে নে মারা নাই আপোনালোকে নিজে চাক মই ইয়াৰে রাস্তাত যে পানি মারে সেই তেখেতৰ লগত মই কিছুমান কথা কম মোৰ ওচৰতে আছে এয়া তেখেত দাদা আপোনাৰ নামটো কি মোৰ নাম জিয়ারুলিস নাথ আপোনাৰ ঘৰ কত দবকা আচ্ছা বহুতে মোক মানে প্ৰশ্ন কৰিছে বা কমেন্ট কৰিছে ৰাস্তাৰ বিষয়ে যে আপোনালোকে পানী নামাৰে বহু ধূলি বালি মানে উৰি আছে যাৰ ফলত মানুহ যাব নোৱাৰে তে আপুনি ক'ব পাৰিব নেকি কিয় পানী নামাৰে বা ক'ত পানী মাৰিলে ভাল হয় আৰু ক'ত পানী নামাৰে এই বিষয়ে আপুনি অলপ ভাঙি পাতি কৈ দিয়ক যাতে আমাৰ এতিয়া বৰ্তমান কাৰ্বেটিং চলি আছে ফ্ৰিজ হয় হ'ব মানে তাতে হাৱা মাৰি আছে হয় হাৱা মাৰাৰ কাৰণে ইয়াত পানী মাৰিলে বিয়া হৈ যাব বিয়া কাৰ্বেটিং চলি আছে তাত হাৱা মাৰে পানী নামাৰে পানী নামাৰে যাতে কাৰ্বেটিং নহয় তাতে পুৰা পানী মাৰি আছে আৰু গোটেই ৰাস্তাতে এতিয়া বৰ্তমান আপুনি পানী মাৰি আহিছে পানী মাৰিম বৰ্তমান মই আহিছো হয় নিশ্চয় মই নিজে দেখিছোঁ আপোনালোকে পিছফালে দেখা পাই আছে ইয়াত পানী মাৰিছে যে ৰাস্তাত তেখেতে নিজেই কৈ আছে যে তেখেতে এই মাত্ৰ পানী মাৰিছে আৰু এইটো সঁচা কথা আপোনালোকক মই প্ৰমাণ দেখুৱাই দিছোঁ পানী মাৰিছে নে মাৰা নাই আপোনালোকে নিজে চাওক আৰু মই এটা কথা বাৰে বাৰে এইটোৱে কম যে ৰাস্তাৰ কাম কণ্ডাক্টৰে কৰে কণ্ডাক্টৰে কৰি কণ্ডাক্টৰ গুচি যাব কিন্তু এই ৰাস্তা চোৱা চিতা কৰিব লাগিব আমি ৰাইজে এই ৰাস্তাৰ কাম চোৱা চিতা কৰিব লাগিব আমি ৰাইজে নগা পামৰ যোনটো ভাংতি আছিলে সেই ভাংতি আপোনাৰ চি চি ব্লক লগাই দিছে মই আপোনালোকক চি চি ব্লককেইটা আপোনালোকক দেখুৱাই আছোঁ এইয়া চাওক এইটো হ'ল নগা পামত বনোৱা চি চি ব্লক পূৰা কমপ্লিট চি চি ব্লক লগোৱা হৈ গ'ল আৰু এইখিনিলৈকে ৰাস্তাৰ কাম প্ৰায় বৰ্তমানলৈকে ৰাস্তাৰ কাম এইখিনিলৈকে বহুত ভাল কাম কৰিছে বহুত ভালে ৰাস্তাৰ কাম কৰিছে আগফালে কেনেকুৱা কৰে কি কৰে নকৰে এইটো ভালকৈ নাজানো যদি ৰাস্তাৰ কাম বেয়া কৰে আপোনালোকে কমেণ্ট কৰিব আৰু মই এইটোৱে কম বাৰে বাৰে এইটোৱে কৈয়ে আছোঁ ৰাস্তাৰ বিষয়ে বা ৰাস্তাৰ ভিডিঅ' যেতিয়া বনাইছোঁ তেতিয়া মই এইটোৱে কৈ আছোঁ যে ৰাস্তাৰ কাষত থকা মানুহবিলাকক ৰাস্তাৰ কাষত থকা মানুহবিলাকক মই বাৰে বাৰে এইটোৱে অনুৰোধ কৰিছোঁ আপোনালোকে ৰাস্তাৰ কাম আপোনালোকে চোৱা চিতা কৰিব কণ্ট্ৰেক্টৰে কাম কৰি পেলাই যাবগৈ কণ্ট্ৰেক্টৰে কাম কৰি যেতিয়া ৰাস্তা পূৰা কমপ্লিট হৈ যাব তেতিয়া তেখেতসকলে যাবগৈ কিন্তু এইখন ৰাস্তাৰ কাৰণে চিঞৰ বাখৰ কৰিব লাগিব আমি ৰাইজে আমি ৰাইজে চিঞৰ বাখৰ কৰিব লাগিব আৰু আমি ৰাইজে ভুক্তভোগী হ'ব লাগিব যদি ৰাস্তা বেয়া হৈ যায়
যদি রাস্তা বেয়া হৈ যায় আমি রাইজে ভুক্তভোগী হব লাগিব সেই কারণে আমি রাইজে খকুলে মিলি যাতে রাস্তা ভাল কই তেখেত সকলে বনায় খকুলে একত্রিত হৈ পলায় নিজর নিজর জোর খিমা আছে তেখেত সকলে উলাই পলায় তেখেত সকলে সুয়াসিতা করিব লাগিব যে এইখন রাস্তা বেয়া হৈছে আপোনালোকে ভালকে করক এনেকা খকুলে যদি উলাই আহে রাস্তার কাম ভাল হবই নিশ্চয় মই সেলিম বিদায় লৈছো আপোনালোকৰ পৰা আপোনালোকে ভালে থাকিব সুস্থ থাকিব খান্দি থাকিব যাতে ভগবান বা আল্লাহ আপোনালোকক ভালে রাখে আর সদায় মই আপোনালোকৰ কাৰণে দোয়া করো যাতে আপোনালোকে ভালে থাকে আর আপোনালোকৰ দোয়া আর আশীর্বাদত যাতে আল্লাহ বা ভগবানে মোক ভালে রাখে আসসালামু আলাইকুম নমস্কার।